হেল্ল' এভৰিৱান অসমীয়া ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই অসমীয়া থলুৱা খাদ্যৰ কেইবিধমান ৰেচিপি লৈ আহিছোঁ। আহকচোন তাকে মই কি ৰেচিপি লৈ আহিছোঁ তাকে দেখুৱাম। এয়া অসমীয়া থলুৱা খাদ্য কেইবিধমানৰ ৰেচিপি বনাবৰ বাবে মই এয়া বাৰী এখনলৈ ওলাই আহিছোঁ। বাৰীখনত তাতেই দেখিছোঁ, এয়া দেখিছে নহয় ইমান ধুনীয়াকৈ লাওবোৰ লাগি আছে। তাকে আহকচোন আৰু ক'ত কি পাওঁ বিচাৰি বুটলি যাওঁ। এয়া চাওকচোন আমাক খুৰীয়ে পচলা কাটি দিছে। এয়া হৈছে ভীমকলৰ পচলা হয়। ভীমকলৰ পচলা খাবলৈতো বহুতেই সোৱাদ লাগে। আপোনালোকেতো আৰু পচলা আৰু খাইছেই জানেই আৰু। তাকে মই এনেই দেখুৱাই দিছোঁ আৰু খুৰীয়ে পচলাডাল ইমান ধুনীয়াকৈ আমাক কাটি দিছে। এয়া কলপচলাডাল কাটি ৰেডি হৈ যোৱাৰ পাছত আমি এতিয়া বেলেগ এখন বাৰীত কচু বুটলিবলৈ আহিছোঁ। এয়া মই কচু বুটলি আছোঁ। কচু বুটলা হৈ গ'ল। এয়া এইখিনি কচু পালোঁ আৰু কচু বুটলি হোৱাৰ পিছত এতিয়া আমি যাম এয়া চাটনি বনাবৰ বাবে মই এয়া মানিমুনি বুটলি লৈছোঁ। এয়া হৈছে মচন্দৰী পাত। মচন্দৰী পাত লৈছোঁ। মচন্দৰী পাত আৰু লৈছোঁ আৰু য'ত যেনেকৈ যি পাইছোঁ, পাবলেই নাই আজিকালি। এইবোৰ বিচাৰি বিচাৰি উলিয়াইছোঁ আৰু এইখিনি। এয়া মচন্দৰী বুটলি লৈছোঁ। এয়া মানিমুনি আৰু মচন্দৰী ছিঙি হোৱাৰ পাছত তাৰপিছত মই ছিঙিবলৈ গৈছোঁ। এয়া হৈছে নৰসিংহ পাত। এয়া চাওকচোন কি ধুনীয়াকৈ নৰসিংহ পাতবোৰ লাগি আছে আৰু কুমলীয়া কুমলীয়া পাত। ইমান ভাল লাগিছে গছজোপা দেখি, ইমান ধুনীয়াকৈ লাগি আছে পাতবোৰ। এয়া মই নৰসিংহ পাত ছিঙি লৈছোঁ। নৰসিংহ পাত ছিঙি লোৱাৰ পাছত তাৰপিছত মই বুটলিম। এয়া আপোনালোকে দেখিছে, আপোনালোকে হয়তো সকলোৱে চিনি পায় এইটো কি বস্তু হয়। এয়া হৈছে বৰমানিমুনি। বৰমানিমুনিও মই 2, 3, 4, 5 কিলোমান বুটলি লৈছোঁ। কলপচলা এয়া মই চাটনিৰ বাবে সৰু মানিমুনি, বৰমানিমুনি, মচন্দৰী, নৰসিংহ এয়া চব বুটলি হোৱাৰ পিছত কচুথুৰি এয়া এইবোৰ চব ৰেডি কৰি হোৱাৰ পিছত এতিয়া মই গৈ আছোঁ বেলেগ এখন বাৰীলৈ। তাত গৈ বিচাৰিম এয়া বনৰীয়া শাক, যেনে ধৰক এয়া আৰু কিছুমান শাক মাটিকান্দুৰি আৰু কিবাকিবি আৰু বৰমাক সুধি পিনি বুটলিম। তেন্তে আপোনালোকে চাই থাকক, মই আপোনালোকক শাক বুটলাও দেখুৱাই দিম। এয়া বৰমাহঁতৰ বাৰীত আহি গ'লোঁ। এয়া বৰমাই মোক শাকবোৰ বুটলি দিছে। এই শাকবোৰ মই ভালদৰে চিনিয়ে নাপাওঁ, বৰমাই মোক চিনাকি কৰাই দিছে কোনটো কি হয়। এয়া মাটিকান্দুৰি শাক বুটলিছোঁ, লগতে খুতৰা শাক আৰু কিবাকিবি আৰু লৈছোঁ, আপোনালোকক দেখুৱাই যাম। এয়া চব মই বুটলি অনা শাক পাচলিখিনি মই এখন ডলাত উলিয়াই দেখুৱাই দিছোঁ। এয়া হৈছে বেতগাজ 3-4ডালমান পালোঁ, তাকে এইকেইডাল আৰু এয়া কলপচলাডালটো দেখিছিলে আৰু এয়া এই যিডোখৰ আদাৰ নিচিনা দেখিছোঁ যে সেইডোখৰ একচুৱেলি আদা নহয়, আদা হয়। এই আদাডোখৰ চাটনি দি খাবলৈ বহুতেই সোৱাদ লাগে। তাকে বৰমাহঁতৰ বাৰীত পাই লৈ আহিছিলোঁ। তেন্তে হ'ব তেনেহ'লে মই ভিডিঅ'টো বনোৱাৰ ষ্টাৰ্ট কৰিম এতিয়া। আহক আপোনালোকে চাই থাকিব। এয়া মই কেৰাহীখন পাতি তেল দি গৰম হ'বলৈ দিছোঁ। তেল গৰম হৈয়ে আছে। ইয়াতে মই মাছ ফ্ৰাই কৰি ল'ম। মাছ হৈছে আমাৰ ঘৰৰ ওচৰতে বিল এখনত পোৱা লোকেল মাছ হয়। এয়া মই মাছখিনি ফ্ৰাই কৰি লৈছোঁ। মাছখিনি ফ্ৰাই কৰা হৈ গৈছে। মাছখিনি ধুনীয়াকৈ মই ফ্ৰাই কৰি হোৱাৰ পাছত এতিয়া মই কলপচলাডাল কাটিবলৈ ল'ম। আহক তেন্তে কলপচলাডাল কেনেকৈ কাটোঁ আপোনালোকক দেখুৱাই দিছোঁ। এয়া পচলাডালৰ ওপৰৰ টান অংশখিনি এৰুৱাই মাজৰ কোমল অংশখিনি লৈ এনেদৰে কাটি লৈছোঁ। এয়া এনেকৈ পচলাখিনি কাটি লোৱাৰ পাছত মই ইয়াতে গিলাচ এটা লৈ গিলাচটো মাৰি দিম। তেতিয়া ধুনীয়া এটা মিহি হৈ যায়। আপোনালোকে তেনেকৈও কাটিব পাৰে। আপোনালোকেতো সকলোৱে জানে পচলা কেনেকৈ কাটে। এয়া পচলা কাটি ধুনীয়াকৈ ৰেডি হৈ গৈছে। চাওকচোন কি ধুনীয়া মিহি হৈছে। আৰু মই এতিয়া কেৰাহীখন পাতি লৈছোঁ। কেৰাহীত তেল দি দিছোঁ, তেল গৰম হ'বলৈ দিছোঁ। এয়া লগতে মই 2টা আলু কাটি লৈছিলোঁ এইটো আকাৰত পচলা ভাজিখিনিত দিবৰ কাৰণে। এয়া লগতে পিঁয়াজ কাটি লৈছোঁ, বুট কেইটামান লৈ লৈছোঁ আৰু কেঁচা জলকীয়া। এতিয়া মই এইখিনি ভাজি ল'ম ধুনীয়াকৈ।
এয়া তেল গৰম হৈ গৈছে তেল গৰম হৈ যোৱাত মই এতিয়া পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি দি অকণমান সময় লৰাই তাতে কেঁচা জলকীয়াকেইটাও দি দিম কেঁচা জলকীয়াকেইটা দি আৰু ধুনীয়াকৈ অকণমান সময় ভাজি থাকিম অকণমান সময় ভজা যোৱাৰ পাছত মই ইয়াতে পচলাখিনি দি দিম এয়া পচলাখিনি দি দিছোঁ এয়া পচলাখিনি দি হোৱাৰ পাছত অকণমান সময় লৰাই লৈছিলোঁ মই অকণমান সময় লৰাই ইয়াতেই নিজৰ সোৱাদ অনুসৰি হালধি আৰু নিমখ দি দিছোঁ হালধি আৰু নিমখ দি হোৱাৰ পাছত আকৌ অকণমান সময় লৰাই লৈছোঁ আকৌ অকণমান সময় লৰাই লোৱাৰ পাছত মই ইয়াতে ঢাকোনখন লগাই অলপ দেৰি কাৰণে ৰাখি দিম পচলা ভাজিখিনি ঢাকোনখন দি লৈ আনফালে মই খৰিত এয়া জুইত কেৰাহীখন পাতি লৈ ইয়াতে মচুৰ দাইল অকণমান ধুই কেৰাহীত বইল কৰিবলৈ লৈছোঁ এয়া বইল দাইলখিনিতে মই নিজৰ জোখ অনুসৰি হালধি আৰু নিমখো দি দিছোঁ তাৰপিছত এয়া ঢাকোন এখন লগাই এয়া এইখিনি বইল হ'বলৈ দিম পচলা ভাজিখিনি ল' ফ্লেমতে মই ঢাকোন দি ৰাখি থৈছিলোঁ এতিয়া অকণমান লৰাই লৈছোঁ এয়া খাবৰ বাবে ৰেডি হৈ গ'ল এতিয়া মই কচু ঠুৰিখিনি ভালদৰে ধুই লৈ লৈছোঁ আৰু এয়া বেঙেনাখিনি দেখিছে আপোনালোকে আৰু এইখিনি হৈছে মাটিকান্দুৰী শাক চব মিক্স শাক আছিলে এইখিনি এতিয়া মই ধুনীয়াকৈ কুটি ল'ম দাইলৰ লগত বনাবৰ বাবে আপোনালোকে দাইলৰ লগত মাটিকান্দুৰী শাক পাইছে নাই বাৰু এবাৰ খাই চাবচোন খাবলৈ বহুতেই ভাল লাগে বোলে এয়া মই শাকখিনি ধুনীয়াকৈ মিহিকৈ কাটি লৈছোঁ এনেকৈ এয়া চাওক বেতগাজটো বেছি নোলালেই অকণমান ওলালে সেইকাৰণে মই লগত আলু আৰু বুট মিক্স কৰি দিছোঁ এতিয়া এইখিনি ভাজিবৰ বাবে মই এতিয়া কেৰাহী এখন পাতি ল'ম গেছত এয়া তেলো দি দিছোঁ এয়া তেল গৰম হ'বলৈ দিছোঁ তেলখিনি গৰম হোৱাত মই ইয়াতে অকণমান পিঁয়াজ দি দিম আৰু জলকীয়া দি দিম পিঁয়াজ আৰু জলকীয়াখিনি ভালকৈ ভজা যোৱাৰ পাছত মই ইয়াতে বেতগাজখিনি দি দিম এয়া বেতগাজখিনি দি দিছোঁ বেতগাজখিনি দিয়া হোৱাৰ পাছত এইখিনি অকণমান সময় কাৰণে মই মিডিয়াম জুইতে ভাজি থাকিম যাতে এইখিনি ভালদৰে ভজা যায় অলপ সময় ভাজি লোৱাৰ পাছত মই ইয়াতে মোৰ নিজৰ জোখ অনুসৰি নিমখ আৰু হালধি দি দিছোঁ নিমখ আৰু হালধি দি হোৱাৰ পাছত এনেকৈ অলপ সময়ৰ কাৰণে লৰাই কম জুইতে ভাজি থাকিলোঁ এয়া চাওক কি ধুনীয়া হৈছে ভাজিখিনি দেখিবলৈ আৰু আলু সিজি গৈছে এয়া অকণমান সময়ৰ পিছত মই এইখিনি নমাই থৈ দিম এয়া খাবৰ বাবে ৰেডি হৈ গৈছে আৰু বেতগাজৰ ভাজিখিনি হৈ যোৱাৰ পাছত মই এতিয়া বনাম জুইত কেৰাহীখন পাতি লৈছোঁ যিকণ দাইল মই বইল কৰি থৈছিলোঁ সেই বইল দাইলখিনি মই এতিয়া ইয়াতে তেল মাৰি ল'ম ইয়াতে মই কেৰাহীখনত তেল দি দিছোঁ তেল গৰম হোৱাত পিঁয়াজ দিছোঁ এয়া পিঁয়াজখিনি দিয়াৰ পাছত মই ইয়াতে বিলাহী দি দিম এয়া বিলাহীখিনি দি দিছোঁ বিলাহীখিনি দি হোৱাৰ পাছত মই অকণমান সময় লৰাই ল'ম অকণমান সময় লৰাই ইয়াতে এয়া কুটি লোৱা শাকখিনিও দি দিছোঁ এইখিনি অলপ সময়লৈকে ভাজি ল'ম যাতে এইখিনি ভালদৰে ভজাকৈ অলপ গলি যায় এয়া চাওকচোন অকণমান সময় ভাজি লোৱাৰ পাছত এইখিনি শাকখিনি ধুনীয়াকৈ গলি গৈছে এতিয়া এইখিনিতে মই যিখিনি দাইল বইল কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ দাইলখিনি দি হোৱাৰ পাছত মই অকণমান সময় উতল আহিবলৈ দিছোঁ ভালদৰে উতল অহাৰ পাছত মই এইখিনি নমাই থৈ দিম এয়া মোৰ শাকৰ সৈতে দাইল ৰেডি হৈ গ'ল এতিয়া মই এটা বাচনত দাইলখিনি কাঢ়ি ল'ম এয়া দাইলখিনি হৈ যোৱাৰ পাছত মই কেৰাহীখন পাতি লৈছোঁ ইয়াতে অকণমান তেল দি দিছোঁ মাছৰ পেটু বনাবৰ বাবে এয়া মাছ ফ্ৰাই কৰা কাঢ়ীখনতে মই মাছৰ পেটু অকণমান আছে সেইখিনিকে বনাব লৈছোঁ এয়া তেল গৰম হৈছে ইয়াতে মই এতিয়া পিঁয়াজ দি দিম পিঁয়াজখিনি দি হোৱাৰ পাছত অকণমান সময় লৰাই লৈ ইয়াতে মই কাটি লোৱা জলকীয়া 2টা বা 3টা দি দিম নিজৰ জোখ অনুসৰি দি দিম আপোনালোকে যিমানটো জোখত জলকীয়া খাব বিচাৰে দি ল'ব এয়া মই দি দিছোঁ এইকেইটামান জলকীয়াখিনি দি হোৱাৰ পাছত অকণমান সময় ভাজি ল'ম ভাজি লোৱাৰ পাছত এয়া মিহি মিহিকৈ আদা নহৰু কাটি লৈছিলোঁ একদম মিহি মিহিকৈ কুটি লোৱা আদা নহৰু হয় এয়া দি দিছোঁ এইখিনি দি অকণমান সময় ভাজি ল'ম এয়া তাৰপিছত মই মাছৰ পেটুখিনি দি দিছোঁ মাছৰ পেটুখিনি দি হোৱাৰ পাছত এয়া এইখিনিও অকণমান সময় ভাজি ল'ম অলপ সময় ভজা যোৱাৰ পাছত ইয়াতে নিমখ আৰু হালধি নিজৰ জোখ অনুসৰি দি দিম হালধি আৰু নিমখখিনি দি হোৱাৰ পাছত এয়া অকণমান সময় ভাজি লৈছোঁ অকণমান সময় ভাজি লৈ ইয়াতে বেঙেনাখিনি দি দিছোঁ এয়া বেঙেনাখিনি দি লৈছোঁ বেঙেনাখিনি দি হোৱাৰ পাছত আৰু এনেকৈ অকণমান সময় ভাজি থাকিম অলপ ভজা যোৱাৰ পাছত এইখিনি খাবৰ বাবে ৰেডি হৈ যাব এয়া বেঙেনা আৰু পেটু ভাজিখিনি ধুনীয়াকৈ ভজা গৈছে বেঙেনাখিনিও ধুনীয়াকৈ ভজা গৈ এয়া খাবৰ বাবে ৰেডি হৈ গ'ল এতিয়া এইখিনি মই নমাই থৈ দিম
এয়া পেটুখিনি ভাজি ৰেডি হোৱাৰ পাছত মই এতিয়া বনাব লৈছোঁ কচুথুৰি বনাবৰ বাবে মই প্ৰথমতে কেৰাহীখন পাতি লৈছোঁ জুইত। এতিয়া ইয়াতে মই কচুথুৰিখিনি দি দিছোঁ। এনেকৈ কচুখিনি দি দিম আৰু কচুখিনি দি লোৱাৰ পাছত মই ইয়াতে নিমখ দি দিম, নিজৰ জোখ অনুসৰি নিমখ দি দিম। নিমখখিনি দি হোৱাৰ পাছত মই ইয়াতে অকণমান পানী দিম। পানীখিনি দি লৈ মই সিজিবৰ বাবে ঢাকোনখন লগাই দিম। অলপ সময় পিছত ঢাকনখন উঠাই এয়া কচুখিনি লৰাই লৈছোঁ। এয়া দেখিছেনে কচুখিনি ধুনীয়াকৈ সিজি গৈছে আৰু মই হেতাখনেৰে এনেকৈ ভাঙি দিছোঁ। এয়া কচুখিনিত মই এতিয়া বিলাহী দি দিছোঁ। বিলাহীখিনি দিয়াৰ পিছত অলপ সময় লৰাই ইয়াতে মই আদা নহৰু জলকীয়া একেলগতে খুন্দি লৈছিলোঁ, সেয়া আদা নহৰু খুন্দাখিনিও দি দিছোঁ। এয়া আদা নহৰুখিনি দি লোৱাৰ পাছত আকৌ অকণমান সময় লৰাই ইয়াতে মই নিজৰ জোখ অনুসৰি পানী দি দিম। আপোনালোকে কিমানখিনি জোখত পানী খায়, ডাঠ খায় পাতল খায় সেইটো হিচাপত দি ল'ব। মই অকণমান ডাঠকৈ বনাইছোঁ, সেইকাৰণে মই অলপ পানীটো কমকৈ দিছোঁ। দি পিনি এতিয়া মই এইখিনি উতল আহিবলৈ দিম, যাতে বিলাহীখিনি ভালদৰে গলি যায়, কচুৰ লগত ধুনীয়াকৈ মিলি যায়, আদা নহৰুখিনিও যাতে মিলি যায়। এয়া চব উতল আহিয়ে আছে। এনেকৈ বিলাহীখিনি মই হেতাখনেৰে ভাঙি দিছোঁ। এনেকৈ ভাঙি দিয়াৰ পাছত মই আকৌ অকণমান সময় লৰাই থাকিম। এয়া চব ধুনীয়াকৈ মিলি গৈছে, বিলাহী আদা নহৰু পেষ্টখিনি ভালকৈ কচুৰ সৈতে মিলি গৈছে। এতিয়া মই ইয়াতে ভাজি থোৱা মাছখিনি দি দিম। এয়া মাছ দি দিছোঁ। মাছখিনি দি হোৱাৰ পাছত মই ইয়াতে অকণমান পানী দি দিম, যাতে মাছৰ সোৱাদটো কচুৰ সৈতে ভালদৰে মিলি যায়। তাৰপিছত মই অকণমান সময় ঢাকনখন দি জুইৰ ওপৰতে থৈ দিম আৰু এয়া খাবৰ বাবে ৰেডি হৈ যাব। এয়া কচুখিনি হৈ যোৱাৰ পাছত মই ইয়াতে মান ধনিয়া পাত কেইখিলামান মিহি মিহিকৈ কাটি দি দিম। এয়া আপোনালোকেতো সকলোৱে চিনি পায় মান ধনিয়া পাত। আৰু দেখিছে নহয়, এয়া মই ভেকুৰী পুৰি আছোঁ, ভেকুৰী পিটিকা এটাও বনাম, সেইকাৰণে এয়া পুৰি লৈছোঁ। এতিয়া এয়া কচুখিনিৰ ওপৰত মান ধনিয়া পাতটো মই মিহি মিহিকৈ কাটি ইয়াতে ছটিয়াই দিম। তাৰপিছত ওপৰতে ঢাকনখন দি থৈ দিম। এয়া খাবৰ বাবে ৰেডি হৈ গ'ল। আৰু এনেকৈ মান ধনিয়া পাত দিলে খাবলৈও বহুত টেষ্টি লাগে। আপোনালোকে এবাৰ এনেকৈ খাই চাবচোন। এয়া মই ভেকুৰী পিটিকাটো ৰেডি কৰি ল'লোঁ। এয়া মোৰ চব বনাই ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক ধুনীয়াকৈ উলিয়াই দেখুৱাই দিছোঁ। কলপচলাৰ লগত বুট আৰু আলু ভাজি একেলগতে, আৰু এয়া ভেকুৰী পিটিকা, মচুৰ দালিৰ লগত শাকৰ সৈতে বনোৱা দাইল, আৰু এয়া বেঙেনা ফ্ৰাই, এয়া দৈ, এয়া হৈছে মাছ ফ্ৰাই, এয়া ভাত, নেমু টেঙা, জলকীয়া, এয়া হৈছে বেতগাজ, বুট আৰু আলু একেলগতে ভাজিছিলোঁ। এয়া চাটনি, নৰসিংহ, মাছন্দৰী, মানিমুনি একেলগতে চব মিক্স কৰি লোৱা চাটনি। এয়া হৈছে কচুথুৰি মাছ, মাছৰ পেটুৰ লগত বেঙেনা ভাজি। এয়া লগতে মই তামোল পানো দেখুৱাই দিছোঁ। এয়া তামোল পানো মই দি থৈ দিছোঁ। এয়া অসমীয়া থলুৱা খাদ্য বুলি ক'লে তামোলখনটো লাগেই ন। আপোনালোকে বাৰু মোৰ এই ভিডিঅ'টো চাই কেনে পালে মোক জনাব, আৰু যদি আপোনালোকৰ ভাল লাগিলে তেন্তে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।